বহুদিনৰ অপেক্ষা আৰু জল্পনা কল্পনাৰ অন্তত অৱশেষত আহিছে ভাল খবৰটো। আৰু এই ভাল খবৰটো অসমৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু ডাঙৰীয়াই জনাইছে তেখেতে টুইটাৰ যোগেদি। তেখেতে জনোৱা অনুসৰি দ্য ছাবমিছন অফ অনলাইন মিউচুৱেল ট্ৰেন্সফাৰ এপ্লিকেশ্যনছ ফৰ দ্য টিচাৰ্চ অফ গভৰ্ণমেণ্ট এণ্ড প্ৰভিঞ্চিয়েলাইজ স্কুলছ উইল ষ্টাৰ্ট ফ্ৰম 9 AM টুমৰো, অৰ্থাৎ কালিলৈ পুৱা 9 বজাৰ পৰা চৰকাৰী আৰু প্ৰাদেশিকৃত স্কুলৰ শিক্ষকসকলৰ যি মিউচুৱেল ট্ৰেন্সফাৰ, সেই ট্ৰেন্সফাৰৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব কালিলৈ। অৰ্থাৎ আজি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ 15 ফেব্ৰুৱাৰী 2022 তাৰিখৰ দিনা, গতিকে 16 ফেব্ৰুৱাৰীৰ দিনৰ 9 বজাৰ পৰা অনলাইন আবেদন কৰিব পৰা হ'ব। দ্য টিচাৰ্ছ কেন ছাবমিট দেয়াৰ অনলাইন এপ্লিকেশ্যন টিল 17 মাৰ্চ 2022, গতিকে 17 মাৰ্চ 2022 তেওঁলোকে শিক্ষকসকলে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। গতিকে গুৰুত্বপূৰ্ণ খবৰটো এইটোৱে। আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক, বহু অপেক্ষাৰ অন্তত এই ভাল খবৰটো আহিছে। এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিসমূহ পাবলৈ ইউটিউবত নিয়মীয়াকৈ চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।